प्रिय बंधु बान्धवी जयज्योति यूट्यूब चेनेल बम्पार जिके वर्ल्ड अपना आदरणी जानलो बोल के भिडिओ आरम्भ करूँ। प्रश्न संख्या एक, कौन तो कम्पानी भारत प्रथम फोन केमेरार सुविधा प्रदान कर? शुद्ध उत्तर तो हल भारत प्रथम फोन केमेरार सुविधा प्रदान कर नोकिया कम्पानी। प्रश्न संख्या दुई, कार मूर चुल बेसि बेगेरे बढ़े लरा ने छाली और क्य? শুদ্ধ উত্তরটো হল বন্ধুসকল, উভয় লিংগৰ এণ্ড্ৰোজেন নামৰ হৰমোন থাকে যিয়ে শৰীৰৰ চুলি গজিবলৈ উদ্দীপিত কৰে। কিন্তু পুৰুষৰ এণ্ড্ৰোজেনৰ মাত্ৰা মহিলাতকৈ বেছি, গতিকে পুৰুষৰ চুলি মহিলাৰ চুলিতকৈ বেছি দ্ৰুতগতিত বৃদ্ধি পায়। প্ৰশ্ন সংখ্যা তিনি, শ্বাহৰুখ খানে এতিয়ালৈকে কিমানটা ফিল্মফেয়াৰ বঁটা লাভ কৰিছে? শুদ্ধ উত্তৰটো হল শ্বাহৰুখ খানে 15টা ফিল্মফেয়াৰ বঁটা, 17টা স্ক্ৰীণ বঁটা, 13টা জি চিনে বঁটা, 6টা আইফা বঁটাকে ধৰি কেইবাটাও বঁটা লাভ কৰিছে। প্ৰশ্ন সংখ্যা চাৰি, কোনটো নামত পৃথিৱীত সৰ্বাধিক মানুহ আছে? শুদ্ধ উত্তৰটো হ'ল বিশ্বৰ ভিতৰত মহম্মদ নামৰ লোকৰ সংখ্যা সৰ্বাধিক। প্ৰশ্ন সংখ্যা পাঁচ, এজন মানুহে গোটেই জীৱনত কেৱল শুই থকাৰ বাবে কিমান সময় খৰচ কৰে? শুদ্ধ উত্তৰটো হ'ল যদি এজন মানুহৰ জীৱনকাল 80 বছৰৰ হয় তেন্তে তেওঁ জীৱনৰ 26ৰ পৰা 27 বছৰ কেৱল টোপনিতে কটায়। প্ৰশ্ন সংখ্যা ছয়, ৰাতিপুৱা সপোন বহু ক্ষেত্ৰত কিয় বাস্তৱিত হয়? শুদ্ধ উত্তৰটো হ'ল সপোন সাধাৰণতে ভাল টোপনিৰ সময়ত দেখা দিয়ে যিয়ে শৰীৰ মন আৰু আত্মাক শিথিল কৰে। সপোন মানুহৰ কল্পনা, কিছুমান ক্ষেত্ৰত ৰাতিপুৱা দেখা সপোনবোৰ কিছুমান বাস্তৱ জীৱনৰ ঘটনাবোৰৰ লগত মিলি যায়। ইয়াৰ অৰ্থ এইটোৱে নহয় যে ৰাতিপুৱা দেখা সকলো সপোন বাস্তৱায়িত হয়। প্ৰশ্ন সংখ্যা সাত, কোনটো সম্ৰাটে প্ৰথমে ভাৰতত গোলাপৰ খেতি আৰম্ভ কৰিছিল? শুদ্ধ উত্তৰটো হ'ল সম্ৰাট আকবৰৰ দিনত ভাৰতত গোলাপৰ খেতি আৰম্ভ হৈছিল। প্ৰশ্ন সংখ্যা আঠ, মানুহৰ মগজুৰ ওজন শৰীৰৰ ওজনৰ কিমান শতাংশ হয়? শুদ্ধ উত্তৰটো হ'ল বন্ধুসকল, মানুহৰ মগজুৰ ওজন তেওঁৰ শৰীৰৰ ওজনৰ প্ৰায় 2% হয়। প্ৰশ্ন সংখ্যা নয়, আমাৰ শৰীৰৰ সকলো কাৰ্যকলাপ কোনটো অংগই নিয়ন্ত্ৰণ কৰে? শুদ্ধ উত্তৰটো হ'ল স্নায়ুতন্ত্ৰই আমাৰ শৰীৰৰ সকলো কাৰ্য নিয়ন্ত্ৰণ কৰে, য'ত মগজু, মেৰুদণ্ড আৰু স্নায়ু আদি অন্তৰ্ভুক্ত। প্ৰশ্ন সংখ্যা দহ, কোনখন দেশত অপরাধ নাই আৰু যাৰ বাবে সেই দেশৰ চৰকাৰে বহু কাৰাগাৰ বন্ধ কৰিবলগীয়া হৈছে? শুদ্ধ উত্তৰটো হ'ল নেদাৰলেণ্ডত অপরাধ ইমানেই কম যে কয়দিনৰ বাবদ বহু কাৰাগাৰ বন্ধ হৈ পৰিছে। প্ৰশ্ন সংখ্যা এঘাৰ, ভাৰতত কোনখন ৰাজ্যত লৰা বিয়াৰ বাবে উপলব্ধ নহয়? শুদ্ধ উত্তৰটো হ'ল উত্তৰ প্ৰদেশত ল'ৰাতকৈ ছোৱালীৰ সংখ্যা বেছি, গতিকে তাত ছোৱালীৰ বিয়া হ'ব পৰাকৈ পৰ্যাপ্ত ল'ৰা পোৱা নাযায়। প্ৰশ্ন সংখ্যা বাৰ, কোনখন দেশত বিয়া নাই? শুদ্ধ উত্তৰটো হ'ল দক্ষিণ পশ্চিম চীনৰ মৌচু লোকসকলে বিয়া নকৰে আৰু পিতৃয়ে সন্তানৰ সৈতে নাথাকে বা পোহপাল নিদিয়ে। প্ৰশ্ন সংখ্যা তেৰ, থিয় হৈ খাদ্য খালে কি হয়? বন্ধুসকল, যদি আপুনি মোৰ ইউটিউব চেনেল বম্পাৰ জিকে অসমীয়া ৱৰ্ল্ডত প্ৰথমবাৰৰ বাবে আহিছে বা এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অন কৰি ৰাখিব যাতে মোৰ নতুন নতুন ভিডিঅ'বোৰ তৎক্ষণাত পাব পাৰে। ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। শুদ্ধ উত্তৰটো হ'ল খাদ্য বিশেষজ্ঞসকলৰ মতে থিয় হৈ খাদ্য খোৱাটো মানসিক চাপ বৃদ্ধি কৰাৰ লগতে পাচন প্ৰক্ৰিয়াত ব্যাঘাত জন্মায়। যদি আপুনি থিয় হৈ খাদ্য খায় তেন্তে খাদ্য পোনে পোনে পেটলৈ যায়, যাৰ ফলত খাদ্য সঠিকভাৱে হজম নহ'লে কোষ্ঠকাঠিন্যৰ অৱস্থা আৰু গেছ গঠন হয়। গতিকে সকলোৱে থিয় নহৈ বহি লাহে লাহে চবাই চবাই খাব লাগে। প্ৰশ্ন সংখ্যা চৈধ্য, কোনটো জন্তুৱে ৰাতি পোহৰ নিৰ্গৃত কৰে? শুদ্ধ উত্তৰটো হ'ল কেইবাটাও প্ৰজাতিৰ মেকুৰীৰ ফচফৰাছ থাকে আৰু এই ফচফৰাছৰ কাৰণে মেকুৰীয়ে ৰাতি পোহৰ নিৰ্গৃত কৰিব পাৰে। প্ৰশ্ন সংখ্যা পোন্ধৰ,
চকলেট কোনটো তরল পদার্থ থাকে? শুদ্ধ উত্তরটো হল চকুর পানীত মিউসিন, লিপিড, লাইসোজাইম, ল্যাক্টোফেরিন, লাইপোক্যালেলিন, ল্যাক্রিটিন, ইমিউনোগ্লোবি, মিউলিন, গ্লুকোজ, ইউরিয়া, সোডিয়াম, পটাসিয়াম থাকে। চকুলত তরল পদার্থ থকা কিছুমান পদার্থ যেনে লাইসোজাইম রোগ প্রতিরোধ রোধৰ ক্ষমতার অংশ হিসাবে ব্যাকটেরিয়া সংক্রমণের বিরুদ্ধে যুঁজ দিব পারে। ভিডিওটা লাইক আর শেয়ার করবলে নাপাহরিব। ভিডিওটা চাওয়ার বাবে অশেষ ধন্যবাদ।